নমস্কাৰ মই অতনু ভূঞা আপোনালোকে চাই আছে চৰ্চা চৰ্চাত আজি এটা স্পৰ্শকাতৰ বিষয়ৰ ওপৰত আমি বিতংভাৱে আলোচনা কৰিম আপুনি চাই আছে এডিটৰ ইন চিফ অতনু ভূঞাৰ সৈতে চৰ্চা কাইলৈ কেইঘণ্টামানৰ বাবে অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উদ্দেশ্য অসমৰ বান পৰিস্থিতি অধ্যয়ন বান শুকোৱাৰ পাছত এতিয়া বান পৰিস্থিতি অধ্যয়ন কৰিবলৈ প্ৰধানমন্ত্ৰী আহিব ইয়াত আপত্তি কৰিবলগীয়া একোৱেই নাই কিন্তু প্ৰধানমন্ত্ৰীয়ে অসম ভ্ৰমণত পলম কৰিলে নেকি গুজৰাটৰ নিচিনাকৈ অসমৰ বাবেও কাইলৈ প্ৰধানমন্ত্ৰীয়ে 500 কোটি টকাৰ সাহাৰ্য ঘোষণা কৰিব নেকি অসমবাসীয়ে প্ৰধানমন্ত্ৰীৰ পৰা কি বিচাৰে প্ৰশ্ন হয় প্ৰধানমন্ত্ৰী মোদীয়ে কাইলৈ কি দেখিব প্ৰধানমন্ত্ৰী মোদীৰ আগমনৰ প্ৰাক মুহূৰ্তত আচলতে শাসনাধিষ্ঠ দলটো বা চৰকাৰখন যথেষ্ট সমালোচনাৰ সন্মুখীন হৈছিল যে ৰাজ্যৰ বান পৰিস্থিতি অধ্যয়ন কৰিবলৈ কোনো অহা নাছিল কিয় এটা সময়ত কিৰণ ৰিজিজু আহিছিল যদিও কিৰণ ৰিজিজু অসম আৰু অৰুণাচল একেলগে ভ্ৰমণ কৰিছিল যিহেতু তেওঁ অৰুণাচলক প্ৰতিনিধিত্ব কৰিছিল লগে লগে বিভিন্নজনে প্ৰশ্ন কৰিছিল যে কোনো জ্যেষ্ঠ মন্ত্ৰী অসমলৈ নাহিল কিয় কিন্তু ইয়াৰ পিছতেই দেখা গ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিজৰ গৃহৰাজ্য গুজৰাট ভ্ৰমণ কৰিবলৈ গ'ল হঠাৎ গৈ পেলাই 500 কোটি টকাৰ পেকেজ ঘোষণা কৰিলে সাহাৰ্য ঘোষণা কৰিলে কিন্তু অসমৰ বাবে কোনো সাহাৰ্য ঘোষণা কৰা নাছিল লগে লগে ভিন্ন প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল আন নালাগে বলিউডৰ ছুপাৰষ্টাৰ আমিৰ খানেও টুইটাৰ যোগে দেশৰ জনসাধাৰণক অসম আৰু গুজৰাটৰ বাবে অৰ্থ সাহাৰ্য বৰঙণি আগবঢ়াবলৈ দান বৰঙণি আগবঢ়াবলৈ আহ্বান জনাবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছিল আৰু সেই মুহূৰ্ততেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ঘোষণা কৰিছিল যে কাইলৈৰ দিনটোত তেওঁ অসম ভ্ৰমণ কৰিবলৈ আহিব লগে লগে স্বাভাৱিকতে অসমবাসী উৎফুল্লিত এতিয়া প্ৰশ্ন হৈছে প্ৰধানমন্ত্ৰী মোদীৰ পৰা অসমৰ ৰাইজে কাইলৈ কি বিচাৰিব আৰু প্ৰকৃততে প্ৰধানমন্ত্ৰী মোদীয়ে কাইলৈৰ দিনটোত কি দেখিব অসমৰ যি ভয়াৱহ বান সেই ভয়াৱহ বান গুজৰাটৰ বানতকৈ কোনো গুণে কম নাছিল দীৰ্ঘ বিৰতিৰ অন্তত প্ৰায় এটা দশকৰ অন্তত অসমত এবাৰ ভয়াৱহ বানৰ সৃষ্টি হৈছিল প্ৰায় 60 জনৰ অধিক লোকৰ মৃত্যু হৈছিল বিশেষকৈ লখিমপুৰত ভয়াৱহ বান পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু ইয়াৰ বাবে ৰঙানদী প্ৰকল্পক বহুতে গালি দিছে আনকি মুখ্যমন্ত্ৰী নিজৰ সমষ্টি মাজুলীতো ভয়াৱহ পৰিৱেশৰ সৃষ্টি হৈছিল এতিয়া বান শুকাল কিন্তু এতিয়াহে ভয়ানক পৰিৱেশৰ সন্মুখীন হৈছে বানপীড়িতসকল ইতিমধ্যে খেতিয়কসকল যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে স্বাভাৱিকতে এনে অৱস্থাত প্ৰধানমন্ত্ৰী মোদীৰ আগমনত বানপীড়িতসকল যথেষ্ট উৎফুল্লিত আশাবাদী যে কালি মোদীয়ে কিবা এটা ঘোষণা কৰিব গুজৰাটৰ বাবে তেওঁ যদি 500 কোটি টকা সাহাৰ্য দিব পাৰে অসমৰ বাবে কি দিব অৱশ্যে বিজেপি নেতৃত্বই দাবী কৰি আছে যে ডিজাষ্টাৰ মেনেজমেণ্টৰ বাবে যিখিনি টকা লাগে সেইখিনি টকা অসমৰ লগত আগৰ পৰাই আছিল গুজৰাটৰ বাবে টকা নাছিল বাবে 500 কোটি টকা দিছিল গতিকে কাইলৈ সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন চৰকাৰখনে এনেকৈ ক'ব নেকি যে আমাৰ তাত টকা আছে আমাক টকা দিব নালাগে আপুনি আহিছে যথেষ্ট সেইটো ক'লে অসমবাসীয়ে ভাল পাব নেকি যি কি নহওক এই সমগ্ৰ বিষয়বস্তুবোৰ চৰ্চা কৰিবলৈ ষ্টুডিঅ'ত কেইবাজনো অতিথি আছে আমাৰ লগত আছে বিজেপিৰ হৈ মেহেদী আলম বৰা কংগ্ৰেছৰ হৈ দুৰ্গা দাস বড়ো আমাৰ লগত অসম গণ পৰিষদৰ হৈ প্ৰাক্তন ৰাজ্যসভাৰ সাংসদ কুমাৰ দীপক দাস আৰু অসম সংগ্ৰামী মঞ্চৰ হৈ ডক্টৰ নৱনীল বৰুৱা আমি আটাইকেইজনকে স্বাগতম জনাইছোঁ মই দুৰ্গা দাস বড়োৰ কাষৰ পৰা যাওঁ যে আপোনালোকৰ সভাপতিয়েও ইতিমধ্যে কৈছে যে তীব্ৰ হেঁচাত পৰি প্ৰধানমন্ত্ৰী মোদী অৱশেষত অসমলৈ আহিবলৈ ওলাইছে যি কি নহওক প্ৰধানমন্ত্ৰী মোদী দেৰিকৈ আহিলেও অসমলৈ আহিব ওলাইছে আপোনালোকে কংগ্ৰেছৰ ফালৰ পৰা কি আশা কৰে যে মোদী কালি আহি কেৱল বিষয়াবৰ্গৰ সৈতে আলোচনা কৰিলেই নহ'ব যে প্ৰধানমন্ত্ৰী মোদীৰ পৰা আপুনি কিবা এটা ঘোষণা কালি আশা কৰে নেকি চাওক প্ৰধানমন্ত্ৰী আপুনি কথাখিনি কৈছে ইতিমধ্যে আজি নিউজত 7টা বজাৰ নিউজত প্ৰায়কেইটা চেনেলতে অলমষ্ট সকলো চেনেলতে এই নিউজটোৱে প্ৰাধান্য পাইছে প্ৰধানমন্ত্ৰী আহিব ৰাজ্যখনৰ কাৰণে কি কি কৰা উচিত অনুচিত এই সম্পৰ্কে মন্তব্য প্ৰকাশ কৰিছে কিন্তু আমি কংগ্ৰেছৰ ফালৰ পৰা এই কথাখিনি ক'ব বিচাৰিছোঁ প্ৰধানমন্ত্ৰীগৰাকী সকলোৱে অনুভৱ কৰিছে যিটো সময়ত ককবকাই আছিল বানপানীত সেইটো সময়ত তেখেত অহা উচিত আছিল আৰু আমিও বিচাৰিছিলোঁ ঠিক সেই সময়তে তেওঁ কাহক কিন্তু সেই সময়ত অসম মন্ত্ৰীসভাৰ এগৰাকী মন্ত্ৰীয়ে টকা পইচাক লৈ সমগ্ৰ ৰাজ্যখনত কেন্দ্ৰীয় চৰকাৰৰ প্ৰতি যি দাবী অসমৰ ৰাইজে কৰিছিল তাক ইমান তুচ্ছতাচ্ছিল্য কৰিলে হিমন্ত বিশ্ব ডাঙৰীয়াই যে আমাৰ হাতত অজস্ৰ টকা আছে টকাই টকা কাৰো টকা আমাক প্ৰয়োজন নাই এনেকুৱা ধৰণৰ কেন্দ্ৰীয় চৰকাৰখনক তুচ্ছতাচ্ছিল্য কৰিছে নে ৰাজ্যখনৰ বানপীড়িত ৰাজ্যক তুচ্ছতাচ্ছিল্য কৰিছিল আমি বুজি নাপাওঁ কিন্তু তেওঁ তেতিয়া কৈছিলে আৰু এটা সময়ত সমগ্ৰ মিডিয়াই যেতিয়া হেঁচা মাৰি ধৰিছিল গাঁৱকে গাঁও ঘৰকে ঘৰ মানুহলৈ
মানুহর ঘৰলৈ গৈ হুক হুকাই কন্দা মানুহবিলাকৰ ফটো আহিছিল সেইদিনাহে কিন্তু সেই অঞ্চলসমূহলৈ সাহায্য গৈছিল গতিকে মই ভাবোঁ প্ৰধানমন্ত্ৰী অহা দেৰি হোৱাৰ গুৰিত এইবিলাক কাৰণো হ'ব পাৰে অসমৰ ৰাজ্যক যেনেকে বিত্তমন্ত্ৰী ডাঙৰীয়াই কৈছে ঠিক তেনেধৰণে যদি দিল্লীকো বিত্তমন্ত্ৰী ডাঙৰীয়াই তেনেধৰণে কৈছে তেতিয়াহ'লে প্ৰধানমন্ত্ৰী ডাঙৰীয়া অহাত দেৰি হৈছে বুলি মই আৰম্ভণিতে এই কথাখিনি কৈ থৈ দিছোঁ নিশ্চয় কথা অৰ্থাৎ আপুনি ক'ব বিচাৰিছে যে হিমন্ত বিশ্ব শৰ্মাৰ ৰাজ্য চৰকাৰে পৰ্যাপ্ত পৰিমাণে টকা আছে বুলি কোৱাৰ পিছত দিল্লীৰ সাহায্যৰ প্ৰয়োজন নাই বা প্ৰধানমন্ত্ৰী অহাৰ প্ৰয়োজন নাই কুমাৰ দীপক নাচ অসম গণ পৰিষদৰ স্থিতি কি হ'ব এই ক্ষেত্ৰত মোদীৰ পৰা কিবা বিচাৰিব নেকি ন গোটেই কথাটো আমি পজিটিভলি চোৱাটো উচিত এই কাৰণত যে অসমৰ বানপানীৰ যিটো সমস্যা এইটো দীৰ্ঘদিনীয়া সমস্যা আৰু অসমৰ সমগ্ৰ অৰ্থনীতি সমগ্ৰ অসমৰ সমগ্ৰ মানে যিবিলাক উন্নয়নমূলক কাম কাজ সকলোবিলাক স্থবিৰ হৈ যায় বানপানীৰ ফলত আৰু প্ৰতি বছৰে এতিয়া গড়ে কোৱা হৈছে 3,000 কোটি টকা প্ৰতি বছৰে খৰচ হয় ধ্বংস হয় আৰু ঠিক তেনেধৰণে মানুহ জীৱ জন্তু এইবিলাক মৃত্যুমুখত পৰে এতিয়া মাটি তেনেকৈ হাজাৰ হাজাৰ বিঘা মাটি এতিয়া বানপানী কবলৈ লৈছে প্ৰত্যেক বছৰ এইটো হৈ আছে এই সমস্যাটো ডাঙৰ সমস্যা আৰু এই সমস্যাটো প্ৰধানমন্ত্ৰী এগৰাকী এই প্ৰথমবাৰৰ কাৰণে নহয় ইয়াৰ আগতো প্ৰধানমন্ত্ৰী বহু আহিছে বহু গৈছে কিন্তু এই যিটো সমস্যা এই দীৰ্ঘদিনীয়া সমস্যাটো সমাধানৰ কাৰণে যি পজিটিভ ষ্টেপছ দৰকাৰ হৈছে সেইটোহে অসমবাসীৰ কাৰণে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা প্ৰধানমন্ত্ৰী আহিছে আমি আদৰণি জনা উচিত আৰু প্ৰধানমন্ত্ৰীক কোৱা উচিত যে আপুনি ৰিলিফ এন ডি আৰ এফেই হওক বা এছ ডি আৰ এফেই হওক তাৰ পৰা আপোনাক ৰিলিফ দিব কিন্তু এই ৰিলিফেৰে এই সমস্যাটো সমাধান কৰিব নোৱাৰি এটা দীৰ্ঘদিনীয়া সমস্যা এটা দীৰ্ঘদিনীয়া ব্যৱস্থা বুলি কৰিব লাগিব যাৰ ফলত এই সমস্যাটো সমাধানৰ পথ আমি উলিয়াব পাৰিম আজি বিভিন্ন স্পেকুলেশ্যন হৈছে গৈছে 5,000 কিলোমিটাৰৰ আমি মঠাউৰি বান্ধিম বা ব্ৰহ্মপুত্ৰ খান্দিম এনেধৰণৰ কথাবিলাক হৈছে তাতো সমালোচনা হৈছে কিন্তু মই ভাবোঁ যে পজিটিভভাৱে ধনাত্মকভাৱে এই কথাবিলাক আমি সঁহাৰি দিয়া উচিত আৰু প্ৰধানমন্ত্ৰীক আমি বাধ্য কৰা উচিত যে এই বিষয়টো যিহেতু এটা স্পৰ্শকাতৰ বিষয় আৰু অসমৰ সমগ্ৰ উন্নয়ন সমগ্ৰ ডেভেলপমেণ্টৰ কথাটো ব্ৰহ্মপুত্ৰৰ বানপানীৰ বৰাক ভেলীৰ বানপানীৰ ওপৰত নিৰ্ভৰ কৰিছে গতিকে এই সমস্যাটো দীৰ্ঘদিনীয়া সমস্যাটো সমাধান কৰাৰ কাৰণে এটা দীৰ্ঘকালীন ব্যৱস্থা গ্ৰহণ কৰিব লাগিব তাৰ কাৰণে প্ৰধানমন্ত্ৰী এটা অপেন মাইণ্ড লৈ তেওঁ আহি ইয়াত তেনেধৰণৰ যদি বক্তব্য ৰাখে মই ভাবোঁ অসমৰ ৰাইজক তেওঁলোকৰ যি দায়িত্ব কাৰণ কেন্দ্ৰীয় চৰকাৰৰ সামগ্ৰিকভাৱে সকলো দায়িত্ব কেন্দ্ৰীয় চৰকাৰৰ আৰু বান সমস্যাটোৰ সমাধান কৰিব ৰাজ্যখনে নোৱাৰে কিন্তু কেন্দ্ৰীয় চৰকাৰে সকলো দায়িত্ব লোৱাৰ পিছত তেওঁলোকৰ সেই দায়িত্ববোধ পালন কৰাৰ ক্ষেত্ৰত আগৰ প্ৰধানমন্ত্ৰীসকলে যেনেধৰণে তেওঁলোকে নোৱাৰিলে এই প্ৰধানমন্ত্ৰী নতুন প্ৰধানমন্ত্ৰী বা নৰেন্দ্ৰ মোদীৰ আজি 3 বছৰ পিছত এই সমস্যাৰ সমাধানৰ ক্ষেত্ৰত কি কথা কয় সেই কথা আমি জানিবলৈ ইচ্ছুক আছোঁ আৰু প্ৰধানমন্ত্ৰী হোৱাৰ কাৰণে আমি আদৰণি জনাইছোঁ কুমাৰ দীপক দাস ইতিমধ্যে নীতিন গাডকাৰীয়ে ঘোষণা কৰিছে যে ব্ৰহ্মপুত্ৰ খনন প্ৰক্ৰিয়া আৰম্ভ হ'ব সেইটো এটা দীৰ্ঘম্যাদী আঁচনি ইয়াৰ লগে লগে হৰ্ষম্যাদী আঁচনি এতিয়া যিহেতু বানপীড়িতসকল ককবকাই আছে এতিয়াও প্ৰয়োজনীয় সাহাৰ্য পৰ্যাপ্ত পৰিমাণে সাহাৰ্য পোৱা নাই যিটো কুমাৰ দীপক দাসে কৈছে ৰাজ্য চৰকাৰে দাবী কৰি আছে পৰ্যাপ্ত পৰিমাণে সাহাৰ্য আছে তৎসত্বেও বহু আশ্ৰয় শিবিৰত পৰ্যাপ্ত পৰিমাণৰ সাহাৰ্য শিবিৰ নাই যদিও এতিয়া আশ্ৰয় শিবিৰ প্ৰত্যাহাৰ হৈছে আপুনি ইয়াৰ লগতে দীৰ্ঘকালীন হৰ্ষকালীনভাৱে যে ইমান কোটি টকাৰ পেকেজ লাগে এটা কিবা এটা সাহাৰ্য লাগে এইটো বিচাৰিব অসম গণ পৰিষদে না মই আমি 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 এই কথাটো স্পষ্ট চৰকাৰৰ হয় ক'ব মই না না মই কথাটো খালি এখেতে উত্তৰ দিবলৈ সুবিধাৰ কাৰণে মই কৈ থৈ দিছোঁ এটা কথা দুগৰাকী যিহেতু আছে ভূঞা ডাঙৰীয়াক কৈছে যে প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আমি তেওঁ অহাৰ কাৰণে আমি বেয়া পোৱা নাই তেওঁক বিলম্ব কৰোৱাৰ কাৰণে আমি বেয়া পাইছোঁ এক দুই নম্বৰ তেওঁ আহি কি ক'ব তেওঁ যিখন যিকেইখন সভা আহ্বান কৰিছে আমি অফিচিয়েলি আনঅফিচিয়েলি যিখিনি জানিব পাৰিছোঁ তেখেতে যি জাতীয় সংগঠন আছে সেই সংগঠনসমূহকো লগ কৰাৰ পৰা বিৰত আছে তেওঁৰ অফিচিয়েল যিখিনি মিনিমাম অফিচিয়েল যিখিনি কাম আছে সেইখিনিৰ কাৰণে তেওঁ এগ্ৰি কৰিছে বুলি গম পাইছোঁ দুই এটা কাৰ্যসূচী লৈ আকৌ উইথড্ৰ কৰিছে বুলি গম পাইছোঁ যিয়ে নহওক মুঠতে মই কিন্তু আশা ৰাখিছোঁ কুমাৰ দীপক দাসক এইকাৰণে কৈছোঁ যে আপুনি চৰকাৰী পক্ষত আছে আৰু বৰা ডাঙৰীয়া ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতিনিধি হিচাপে ই আছে আমি দাবী কৰিছোঁ অন্তত যদি প্ৰধানমন্ত্ৰী ডাঙৰীয়া দেৰিকৈও আহিছে আমি কংগ্ৰেছে বিচাৰিম অসমৰ বানপানী আৰু গৰাখহনীয়া সমস্যাটো ৰাষ্ট্ৰীয় সমস্যা হিচাপে গ্ৰহণ কৰি অহাকালি তেওঁ এটা অসমৰ কাৰণে সুবাতৰি দিব বুলি দীৰ্ঘকালীন সাহায্য বিচাৰিব নোৱাৰে হৰ্ষকালীন সাহায্যৰ দৰকাৰ আছে আৰু এই সম্পৰ্কত
রাজ্য সরকারের স্মৃতি যে আছে ব্যাখ্যা করেছে মানে ভাবো যে রাজ্য সরকার কি স্থিতি আছে মানে জানো কিন্তু যা রিপোর্ট বিভিন্ন দল আহি বিভিন্নজন ব্যক্তিক বিশেষজ্ঞক দায়িত্ব দেওয়ার পিছন যা রিপোর্ট কেন্দ্রত গৈছে হর্ষকালীন ব্যবস্থা গ্রহণ করার ক্ষেত্রে সেই রিপোর্টবিল যথেষ্ট গতি কেন্দ্রীয় সরকারে পজিটিভলি তার একশন লোক লাগে। আর দ্বিতীয় কথাটা হয়েছে যে আপনার যে কথা কয়ে আছে যে কেন্দ্রীয় সরকার প্রধানমন্ত্রী নরেন্দ্র মোদীর আগত বহুত প্রধানমন্ত্রী আগতে কইছো যে মানসিক মনস্তত্ব এই মনস্তত্বর পরিবর্তন লাগিব। আজি রাজ্যখনের এই সমস্যাটো দীর্ঘদিনের সমস্যা আর এই সমস্যাটো সমাধান করার ক্ষেত্রে আগত কেন্দ্র কংগ্রেস সরকারকেও কৈছিল যে এই আমি গোটেই ভারতবর্ষের সমস্যা হিসাবে গ্রহণ করি কিন্তু ব্যবহারিকভাবে একো নহল আর আজিও যদি কোয়া হয় তা ব্যবহারিকভাবে করার ক্ষেত্রে কি ব্যবস্থা গ্রহণ করব এই আমার কারণে ডর কোটি টাকার প্রশ্ন যে আগর প্রধানমন্ত্রীতক নরেন্দ্র মোদী কিছু পৃথক সেই বস্তুটাসী আশা করব যে কুমার দীপক দাসে কৈছে আপনি কি কয় সেই পইণ্টতে মই কব খুজিছো যে তেখেত যে পৃথক পলমকৈ হলেও তেওঁ অসমলৈ আহি দেখুৱাইছে কিন্তু ইয়াৰ আগতে অসমৰ পৰা ৰাজ্যসভালৈ অসমৰ এখন আসন 24 বছৰ দখল কৰি আছিলে মনমোহন সিং তেখেত ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী আছিলে কিন্তু তেওঁ কিন্তু বান সমস্যা চাবলৈ অহা নাছিলে কেতিয়াও কংগ্রেসের ভিতরত এইবিলাক কথা মই কৈছিলো কংগ্রেসের বাহিরত কোৱা নাছিলো কোৱাৰ সুযোগ নাছিলে কিন্তু ভিতরত এইবিলাক কথা আমি উল্লেখ কৰিছিলো গতিকে মোৰ মনত আছে যে 24 বছৰ তেখেতে অসমক প্ৰতিনিধিত্ব কৰি এই সমস্যাটো কি কাৰণে তেওঁ ৰাষ্ট্ৰীয় সমস্যা বুলি গণ্য নকৰিলে এই কথা বতৰাবিলাক কংগ্ৰেছৰ ভিতৰ মহলত কিন্তু আলোচনা চলিছিলে কিন্তু প্ৰধানমন্ত্ৰীৰ কাৰণে তেখেতক কোৱাৰ সাহস কোনো কৰা নাছিলে গতিকে মই আজি কংগ্ৰেছৰ বাহিৰত গতিকে কথাটো মই উনুকিয়াই দিছোঁ এতিয়া আপোনালোকে ৰাষ্ট্ৰীয় সমস্যা হিচাপে সমস্যা এটা মানে যি ৰাষ্ট্ৰৰ যিকোনো এটা অংশতে যদি এটা ব্যাপক সমস্যা থাকে সেই সমস্যাটোৱেই ৰাষ্ট্ৰীয় সমস্যা এতিয়া কথা হ'ল যে সেই সমস্যাটো সমাধানৰ বাবে সেন্ট্রাল মিনিষ্টার এগারে কেদিনমান আগতে এইটো কৈছে যে এইটো রাজ্যের নিজা সমস্যা বলি পালে ওয়াটার রিসোর্স মিনিষ্ট্রি এটা কেন্দ্রত আছে ওয়াটার রিসোর্স মিনিষ্ট্রি সত্যতার উপর ওয়াটার রিসোর্স মিনিষ্ট্রি কেন্দ্রটো আছে এতিয়া যি সাতজনীয়া দল আহিছে তাত ওয়াটার রিসোর্স মিনিষ্ট্রির লোক আহিছে আর আটাইতকৈ ডাঙর কথা যে কেন্দ্রের পৰা ইয়াৰ আগতে কেতিয়াও বানপানী চলি থকা অবস্থাত বানপানী হৈ থকা অবস্থাত কোনটো পর্যবেক্ষকের দল অহা নাছিলে খুব ভাল কথা পর্যবেক্ষক আপনার সরকার নজাব ক্ষতিপূরণের কথা কোয়া হল কিন্তু ক্ষতিপূরণ দিয়া হল না যাবার আপনাদের সাহায্য বিচারছিল ডক্টর অবনীল বড়া সেই সাহায্য পাওয়া হল না আপনি কি কয় না না এটা যে 12,000 কোটি টাকা এই 12,000 কোটি টাকার ইউটিলাইজেশন সার্টিফিকেট কংগ্রেসের দিন নোহার বাবে আজিও এই নতুন সরকার বঞ্চিত হল গতি যে এই দুঃখটো মানে মই কোৱাৰ কাৰণে ভাল পাইছো যে 12,000 কোটি টকা উপায় নাই কারণ তেখেতে গোটেই 15 বছৰ ধৰি আবহাওয়া ভৰাৰ পিছত সত্য কথাটো তেখেতে আবহাওয়া ভৰাৰ পিছত কি কৰিব তেখেতে আবহাওয়া ভৰাৰ পিছত ৰাইজক এতিয়া তেওঁ এতিয়া বাধ্য হৈছে তেওঁ মুখ্যমন্ত্রী হৈ থকা অৱস্থাত স্বীকাৰ কৰা নাছিলে ৰব মই দুর্গা দাস বড়ো হিসাবে কোৱা নাই মই কৈছো যে আপুনি কংগ্রেসের যদি প্রতিনিধি হিসাবে দাবি করে তেনে মই ভাবো যে কংগ্রেসের কোনো নৈতিক অধিকারই নাই এই সম্পর্কে মাত মাতিবলে কারণ 15 বছৰ শাসন করার পিছত এই সমস্যাটুক রাষ্ট্রীয় সমস্যা হিসাবে গণ্য নকরিলে আর প্রধানমন্ত্রী আসলে মনমোহন সিং যে অসমের প্রতিনিধি এই বিষয়টুকে যদি টপিক করে তেতিয়াহলে আপনি তার মানে অহাকালি কি করব লাগে আপনাদের কি করব বিচারিছে রাইজক নকব নহয়
অহাকালি প্রধানমন্ত্রী আহিব অহাকালি প্রধানমন্ত্রী আহিব গোটেই বিষয়টো বুঝ লব নহয় গোটেই বিষয়টো বুঝ লব গোটেই বিষয়টো বুঝ লওয়ার পিছত তেখেতে নিশ্চয় অসমৰ ৰাইজৰ আশা পূৰণ হোৱা কৈ নিশ্চয় কিবা ঘোষণা কৰিব টাইম এটো সরকার কৰিছে ঠিক আছে ঠিক আছে ঠিক হ'ব এতিয়া এই কথাটো আগতে কুমার দুগাদাস বৰু দুগাদাস বৰু হলেও দুগাদাস বৰু এই সমস্যাটো বিজেপি কি অবহেলা কৰে নাই মই কেন সমস্যা নাই সমস্যা নাই প্ৰথমতে প্ৰধানমন্ত্ৰী অসমলৈ অহাৰ বাবে তেখেতক স্বাগতম জনাইছোঁ আৰু অসম বিজেপিৰ ইমান দুৰ্বল নেতৃত্বৰ সত্ত্বেও অসমৰ জাতীয়তাবাদী সমাজৰ যি দাবীৰ ওচৰত তেওঁ নতশিৰ হৈ পেলাই অসমলৈ আহিবলৈ ওলাইছে তাৰ কাৰণে অসমৰ জাতীয়তাবাদী শক্তিক মই মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জনাইছোঁ এতিয়া কথা হ'ল তেখেতে আহি আমাক কি দিব বানপানীৰ ক্ষেত্ৰত কিছুমান কথা থাকে এটা হৈছে ৰিলিফ বা সাহায্য এটা হৈছে পুনৰ সংস্থাপন আৰু এটা হৈছে যিবিলাক ভাঙিছে মেলিছে সেইবিলাকৰ ৰিপেয়াৰ এনেকুৱা ধৰণৰ কিছুমান কথা থাকে যিটো এছ ডি আৰ এফৰ ফাণ্ডৰ কথা কৈছে এছ ডি আৰ এফৰ অসমৰ কাৰণে এটা নিৰ্দিষ্ট থাকে গুজৰাটৰ কাৰণেও থাকে আৰু গুজৰাটৰ অসমতকৈ কম নহয় যিটো এটা ধাৰণা দিয়া হৈছে যে এছ ডি আৰ এফ ফাণ্ডটো আৰু এছ ডি আৰ এফ ফাণ্ডত অকল বানপানী নহয় সকলো ধৰণৰ ডিজাষ্টাৰৰ কাৰণে থাকে আৰু সেইটো বছৰত দুটা কিস্তিত চৰকাৰক মোকলাই দিয়া হয় এছ ডি আৰ এফ ফাণ্ডৰ এটা নিয়ম অনুযায়ী যিটো ডিজাষ্টাৰ মেনেজমেণ্ট এক্ট অফ 2005 আছে তাত নীতি অনুসৰি এইটো ৰিলিফৰ বাহিৰে কম্পেনচেশ্যন বা এইবিলাক যিবিলাক আমাৰ বস্তু ভাঙিছে ৰাস্তা ভাঙিছে মঠাৰ ভাঙিছে তাত ব্যৱহাৰ কৰিব নোৱাৰি প্ৰথম কিস্তি ধনটো মোকলাই দিছে 228 কোটি টকা এইটো দিবই লাগিব জুন মাহত দিয়ে আপুনি এইটো আগতীয়াভাৱে দি দিছে আগতীয়াভাৱে দিয়া নাই আপোনালোকে এইটো আপোনালোকৰ দলৰ পৰা মিছাকে কোৱা হয় আগতীয়াকে দিছে জুন আৰু ডিচেম্বৰত প্ৰতি বছৰে এছ ডি আৰ এফ দিয়ে 2005 চনৰ পৰাই দি আছে জুন মাহত এই বছৰ নতুনকৈ দিয়া নাই এইটো এইটো ভুলকৈ ঠিকে আছে মই সেইটোকে কৈছো যে সেইটো নতুন কথা নহয় এছ ডি আৰ এফৰ ফাণ্ডটো কিন্তু এছ ডি আৰ এফৰ অকল ৰিলিফতে ব্যৱহাৰ কৰিব পাৰি কম্পেনচেশ্যনত সেইটো ব্যৱহাৰ কৰিব নোৱাৰি যিটো মুখ্যমন্ত্ৰীয়ে নিজৰ সমষ্টিত যোৱাবাৰ গৰু মৰোতে একো কৰিব নোৱাৰিলে এছ ডি আৰ এফ ফাণ্ডৰ পৰা দ্বিতীয়তে আৰু এটা কথা কোৱা হৈছে যে 12,000 কোটি টকাৰ ইউটিলাইজেশ্যন চাৰ্টিফিকেট নিদিয়াৰ কাৰণে ৰিলিজ কৰা নাই এইখন মোৰ হাতত মুখ্যমন্ত্ৰী সোণোৱালে June 11, 2016 প্ৰধানমন্ত্ৰীক দিয়া মেমৰেণ্ডামখন মোৰ হাতত আছে তেখেতে স্পষ্টভাৱে কৈছে যে আমি আমাৰ অংশটো খৰচ কৰি সকলো প্ৰমাণ দিয়া স্বত্তেও যিটো AIBP আৰু FMP ফ্লাড মেনেজমেণ্ট প্ৰগ্ৰেমৰ মিনিষ্ট্ৰী অফ ৱাটাৰ ৰিচোৰ্চেছৰ 11 প্লেন আৰু 12 প্লেনৰ টকাখিনি ৰিলিজ কৰি দিয়া নাই তেখেতে এইটো নিজে কৈছে মই কোৱা কথা নহয় তাৰপিছত যিটো কথা কৈছে যে কেতিয়াও অহা নাছিল যোৱা বছৰো আহিছিল সেইটো কোৱা হয় ইণ্টাৰ মিনিষ্টেৰিয়েল চেণ্ট্ৰেল টীম এইটো এটা হাই পাৱাৰ কমিটি সেইটো যোৱা বছৰ যেতিয়া ৰাজনাথ সিং আহিছিল ৰাজনাথ সিঙে তেতিয়া কৈছিল অসম চৰকাৰক যে আপোনালোকে এই কমিটিটো আহিব কমিটিক আপোনালোকে এখন মেমৰেণ্ডাম দিব আৰু মেমৰেণ্ডামখন দিয়া হৈছিল মেমৰেণ্ডামত গুৱাহাটীৰ ফ্লাডকে আদি কৰি 10,339 কোটি টকা বিচৰা হৈছিল আৰু সেই 10,339 কোটি টকাৰ বিপৰীতে এই হাই পাৱাৰ কমিটিখনে যিখন ইণ্টাৰ মিনিষ্টেৰিয়েল চেণ্ট্ৰেল টীম তেওঁলোকে 269 কোটি টকা মাত্ৰ গ্ৰাণ্ট কৰিলে আৰু সেই টকাটো নিদিলে কাৰণ তেওঁলোকে ভাবিলে এইটো অসম চৰকাৰে সেই টকাটো নললে অৰ্থাৎ এই এছ ডি আৰ এফ ফাণ্ডৰ বাহিৰে কোনো টকা 2016 বছৰত নেপালে সেইকাৰণে এইবাৰ যিটো শশাংক মনোহৰণে শশাংক শেখৰ তেওঁৰ কমিটি এখন আহিছে তেওঁৰ নেতৃত্বত সেইখনেও যে অসম চৰকাৰে এইবাৰেও দিব আৰু কিন্তু তেওঁ যে কিবা বেলেগ টকা পাব সেইটো শুদ্ধ নহয় এনে অৱস্থাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কাইলৈ আহিব আপুনি বিচাৰে যে ৰাজ্য চৰকাৰে দুৰ্বল নেতৃত্ব ল'লে নহ'বই যে ক'লে যে আমি শ্ব' পিছ নেকি চাবলৈ আহিব লাগে আমাৰ হাতত পৰ্যাপ্ত টকা আছে সেইটো ৰাজনাথ সিঙৰ আগতে পৰ্যাপ্ত টকা আছে বুলি কৈছিল কিন্তু পৰ্যাপ্ত টকা থকা স্বত্তেও মথাউৰিখিনি পুনৰ নিৰ্মাণ কৰিব নোৱাৰিলে লখিমপুৰ জিলাত যিবাৰ ভঙা নদী ভঙা ৰাস্তাবিলাক মেৰামতি কৰিব নোৱাৰিলে ৰাষ্ট্ৰীয় ঘাইপথ পৰ্যন্ত মেৰামতি নহ'ল যিটো এইবাৰ আৰু বেছিকৈ ধ্বংস হৈছে এইটো কথা
হসা নহয় ইতিমধ্যে ইতিমধ্যে মথাউৰিৰ প্ৰায় 99% কাম সম্পূৰ্ণ হৈছে। ও মাই গড, এই কথাটো আপোনালোকে যদি কোনোবাই যদি মানে আৰ টি আই কৰি পেলাই আনিব বিচাৰে ইয়াৰ পিছত নিশ্চয় আনিব পাৰে। ঠিক আছে, মথাউৰি কাম হৈ গৈছে, সম্পূৰ্ণ হোৱা নাই, কিন্তু মথাউৰিৰ প্ৰায় 99% কাম হাতত লোৱা হৈছে আৰু তাৰে প্ৰায় 80% কাম কেশৱ মহন্ত ডাঙৰীয়া বাৰ বাৰ কৈছে যে আমাক যিটো সময়ত টকা লাগিছিল আমি টকা পোৱা নাই, মাত্ৰ 33% দিছে, এই মজিয়াতে ডিছকাশ্যন হৈছে, ঠিকাদাৰ খন্তাই কৈছে আৰু সেইটো কিছু দিন হল না না এইটো কিছু দিন আগৰ কথা, এইটো নতুন কথা, যিটো মই শেহতীয়া কথাটো কৈছো, মই শেহতীয়া কথাটো কৈছো, যদি শেহতীয়া কথাটো যদি শেহতীয়া কথাটো কৈছো টকাটো আহিলে তেতিয়াহে কামটো কৰিব পাৰিলে হয়। আৰু গুজৰাটক যিটো দিছে 99% মথাউৰি, এই কথা 99% হাত দিছে কাম, এই কথা হাত দিছে কাইলে বিধায়ক সকলে বিজেপি দুগাদাস বড়ো কাইলে 99% কাইলে বিধায়ক যিহেতু মই কমপ্লিট হৈছে কোৱা নাই হাত দিছে বুলি কৈছো, যি কামত হাত দিছে যিহেতু বিধায়ক সকলকে লগ ধৰিব, প্ৰেছক বা ৰাইজক লগ নধৰে বা আমাৰ জাতীয় সংগঠন লগ নধৰে, কাইলে বিধায়ক সকলে কিন্তু স্পষ্টভাৱে তেওঁ সুধিব লাগিব, তেওঁ যদি কিবা দিছো বুলি কয় কি হেডত দিছে, এই কথাবিলাক স্পষ্ট হ'ব লাগিব, কাৰণ তেখেতজন খুব ভাল নৰেন্দ্ৰ মোদী ডাঙৰীয়া খুব ভাল ভেলকিবাজ মানুহ, কিবা এটা সুন্দৰকৈ কৈ পেলাই অসমৰ পৰা ওলাই গুচি যাব, অন্ততঃ অগপ আৰু বি পি এফৰ সকলো বিধায়কক মই আহ্বান জনাইছোঁ স্পষ্টভাৱে সোধক যে গুজৰাটত যে 4,00,000 টকা দিলে, 2,00,000 টকা কম্পেনচেশ্যন দিলে, এইটো ক'ৰ পৰা টকাটো আহিল, অসমৰ 4,00,000 কিন্তু অসমে নিজেই দিছে, গুজৰাটৰ 2,00,000 টকাটো কোনে দিছে, তাৰপিছত 500 কোটি টকাটো SDRFৰ পৰা দিছে নে NDRFৰ পৰা দিছে নে এটা স্পেচিয়েল ওৱান টাইম গ্ৰাণ্ট দিছে, এই সকলোবিলাক স্পষ্ট হ'ব লাগিব, কোনটো হেডত দিছে, যে এইটো ফ্লাড মেনেজমেণ্ট প্ৰগ্ৰামত দিছে নে ওৱান টাইম স্পেচিয়েল গ্ৰাণ্ট দিছে, কাৰণ ওৱান টাইম 5,000 কোটি টকা অসম চৰকাৰ গঠন হোৱাৰ পিছতেই মুখ্যমন্ত্ৰী সোণোৱাল ডাঙৰীয়াই এখন মেমৰেণ্ডাম দি পেলাই বিচাৰিছিল, যাৰ এটকাও নিদিলে, আনকি তাৰ উত্তৰো নিদিলে সেই মেমৰেণ্ডামখন। এক মিনিট যে হয় যে এই 500 কোটি টকা যিটো গুজৰাটত দিছে তাক লৈ এটা ধুলিকৰি পৰিৱেশৰ সৃষ্টি হৈ আহিছে, কিয়নো কিৰণ ৰিজিজু ইয়াত কৈ থৈ গৈছিল একেখিনি কথা যে এই SDRF নে NDRFৰ টকা দিবলৈ আছিল গুজৰাটক, যিটো টকা অসমক ইতিমধ্যে দিয়া হ'ল, সেই সূত্ৰেহে 500 কোটি টকা দিয়া হৈছে, গতিকে এই বস্তুটো আচলতে ৰাজ্যিক বিজেপিৰ ফালৰ পৰা জনাটো উচিত যে 500 কোটি তাত দিলে যে আমাৰ বাবে কিবা দিব, নহয় ৰ'ব, যে 500 কোটি টকা গুজৰাটক যে আমাৰ যিটো SDRFৰ ফাণ্ড সেইটো 261 কোটি টকাৰে আৰম্ভ হৈছে এপ্ৰিলত, কিন্তু গুজৰাটৰ যিটো ফাণ্ড আছিলে সেইটো শূন্য আছিলে, গতিকে গুজৰাটৰ হাতত 1 পইচাও নাছিলে SDRFত, সেইকাৰণে গুজৰাটৰ এই মানে বান সমস্যাক মুখামুখি কৰিবৰ বাবে কেন্দ্ৰীয় চৰকাৰে 500 কোটি টকা মোকলাই দিছে, সেই কথাটো শুদ্ধ হয় নে নহয়? SDRFৰ ফাণ্ডটো দিয়াক লৈ আকৌ প্ৰধানমন্ত্ৰীয়ে দিছে বুলি এনাউন্স কৰাৰ যুক্তি কৰে, প্ৰধানমন্ত্ৰী আৰু SDRFৰ ফাণ্ডেৰে কাকো কম্পেনচেশ্যন দিব নোৱাৰে, ক্ষতিপূৰণ দিব নোৱাৰে, লিখা আছে তাত ডিজাষ্টাৰ মেনেজমেণ্ট এক্ট। মই খালি এড কৰিব বিচাৰিছোঁ যে কেন্দ্ৰীয় চৰকাৰে আমাক পইচা দিব পৰা চ'ৰ্চ SDRF আছে, NDRF আছে, আৰু প্ৰধানমন্ত্ৰী নিজৰ সাহায্য বুজি আছে, আৰু গুজৰাটত যি দিছে ব্যক্তিগত যে কাৰোবাক 2,00,000কৈ দিছে সেইটো মোক প্ৰাইম মিনিষ্টাৰ ৰিলিফ ফাণ্ডৰ পৰা দিয়া হৈছে বুলি মই জানো, আৰু ইয়াতো সেই একেধৰণে কিছু টকা দিব পৰা যাব, আৰু সেই কথাটো তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে মই ভাবোঁ, কিন্তু কথা হৈছে কি যে যিটো চ'ৰ্চত আমি কৈ আছোঁ যে মথাউৰি নিৰ্মাণৰ কথা, মথাউৰি নিৰ্মাণৰ কথাটো আমি এই SDRFৰ কাম পইচা বা NDRFৰ এডিশ্যনেল ফাণ্ড থাকে তাৰ পৰা তেওঁলোকে, কিন্তু তাত মথাউৰি নিৰ্মাণ কৰিব নোৱাৰে, গতিকে আমি চিন্তা কৰিব লাগে লং টাৰ্ম, যিটো কথা লং টাৰ্ম কথাটোত চিন্তা কৰিব লাগিলে, তেতিয়াহ'লে তেওঁলোকে সেই যিবিলাক সংশ্লিষ্ট বিভাগ আছে সেই বিভাগবিলাকক কাৰ্যক্ষম কৰিব লাগিব, আজি ইয়াত
যে ফ্লাড ফ্লাড মেনেজমেন্টৰ যদি মূল ব্যৱস্থাটো তেওঁলোকে নকৰে, ব্ৰহ্মপুত্ৰ মেনেজমেণ্ট, বৰাক মেনেজমেণ্ট যদি সঁচা ৰূপত তেওঁলোকে সঁচা অৰ্থত নকৰে, তেতিয়াহ'লে ভৱিষ্যতত আৰু এনেধৰণে আকৌ আমি কাজিয়া কৰি থাকিব লাগিব আৰু মোটামুটি গালি পাৰি থাকিব লাগিব। কিন্তু কেন্দ্ৰীয় চৰকাৰৰ যিটো নীতি, সেই নীতিৰ পৰিৱৰ্তন লাগিব। আৰু মই ভাবোঁ অহাকালি প্ৰধানমন্ত্ৰী ডাঙৰীয়া এই কথাটো আমাক এচাৰ্ট কৰিব লাগে যে অসমৰ এই যিটো দীৰ্ঘদিনীয় সমস্যা, এই সমস্যা সমাধানৰ কাৰণে আমি কেন্দ্ৰীয় চৰকাৰে সকলো ব্যৱস্থা গ্ৰহণ কৰিম আৰু এই সমস্যা সমাধানৰ কাৰণে আজি যেনেধৰণে তেওঁ কৈছে যে পাঁচ হাজাৰ কিলোমিটাৰ তেওঁলোকে মটৰ ইন মাৰিব, ঠিক আছে কৰক, সেইটোৱে কৰক। কিন্তু তাতো প্ৰশ্ন কিছুমান অৱতাৰণা হৈছে যে অসমৰ গোটেই কালচাৰটো নষ্ট হৈ যায় নেকি, কাৰণ আমাৰ নদী বেছ কালচাৰ, এনেধৰণৰ প্ৰশ্ন অৱতাৰণা হৈছে। আৰু অন্য ধৰণে যেতিয়া খান্দিব লৈছিলে শৰৎসিংহৰ দিনত, এই খানাৰ কামটো যেতিয়া আৰম্ভ কৰিম বুলি তেতিয়া ডেজাৰ বেয়া হৈ গ'ল, কংগ্ৰেছৰ দিনত আনিছিলে, গুজৰাটকে বিক্ৰী কৰি। গতিকে আজি এগৰাকী বিশেষজ্ঞই কৈছে, তেখেতে কৈছে যে যদি ডেজাৰ আপোনালোকে খান্দিব লয় তেতিয়া লগালগ আপুনি জাহাজেও চলাব লাগিব। গতিকে এনেধৰণৰ কথা যিবিলাক আছে, দীৰ্ঘম্যাদী এটা ব্যৱস্থা গ্ৰহণ যদি কৰা নহয়, এই সমস্যাটো আমি সদায় এনেধৰণে যুঁজিব লাগিব। আজি সমস্যা আছে, আপুনি শুনি আছে যে আমি কি বিচাৰিছো, অকল ৰিলিফ ফাণ্ডৰ টকাৰে অকল ৰিলিফ কেম্পবিলাক চলি আছে, কিন্তু ইনডাইৰেক্টলি কোন হৈছে, আজি কাহাৰ শিল্পীসকল, তেওঁলোকৰ আজি দুমাহ ধৰি তেওঁলোকৰ কাহৰ যিটো জুই হ'ল, তাত পানী সোমাই গৈছে, তেওঁলোকে জুই জ্বলাব পৰা নাই। সেইবিলাক যিটো সমস্যা আছে, এই আনুষঙ্গিক সমস্যাবিলাক সমাধান কৰাৰ কাৰণে একেলগে ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। আজি যিখন এক্ট আছে কেন্দ্ৰ চৰকাৰৰ, যিখন ৰিলিফৰ কাৰণে যিখন এক্ট আছে, সেই এক্ট এখনকো চেঞ্জ কৰিব লাগিব। মই এটা বাণিজ্যিক বিৰতি ল'ব লাগিব, যে বাণিজ্যিক বিৰতিৰ পিছত আমি জানিব বিচাৰিম যে ৰাজ্যিক বিজেপিৰ সেই সাহসটো হ'বনে নাই যে প্ৰধানমন্ত্ৰী মোদীৰ ওচৰত এখন মেমৰেণ্ডাম দি যে আমাক কিমান কোটি টকাৰ সাহায্য লাগে, বা ৰাজ্যিক চৰকাৰখনৰ সাহায্য হ'ব, সাহস হ'বনে নাই প্ৰধানমন্ত্ৰীৰ ওচৰত এখন মেমৰেণ্ডাম দি আমাক কিমান কোটি টকাৰ সাহায্য লাগে বুলি ক'বলৈ। আমি এইখিনিতে ল'ম এটা বাণিজ্যিক বিৰতি।